পৰিহংগ ফালৰপৰা ভাৰতীয় গুৰ্খা পৰিহংগৰ অসম ৰাজ্যিক সমিতি আমাৰ অসম ৰাজ্যিক সমিতিয়ে হোষ্ট কৰি ভাৰতীয় গুৰ্খা পৰিহংগৰ 2020 সংখ্যক ৰাষ্ট্ৰীয় পৰিষদ সভা অসমত এইবাৰ গুৱাহাটীত অনুষ্ঠিত হৈছিল তাত আমি গুৱাহাটী ডিক্লেৰেশ্যন বুলি কিছুমান প্ৰস্তাৱ লৈছিলোঁ যিবিলাক প্ৰস্তাৱ আমি গুৰ্খা জনগোষ্ঠীয়ে আমি যিখিনি ফেচ কৰি অহা সমস্যাসমূহৰ বিষয়ে আৰু অসমত যিবিলাক ৰাজনৈতিক কিছুমান ক্ৰিয়াকলাপ চলি আছে যিবিলাক চৰকাৰে আৰু পাব্লিক ডোমেইনত আছে যিবিলাক আৰু আমাৰ চিভিল ছচাইটিয়ে আজি কাৰ্যক্ৰমবিলাক চলাই নিছে আমি গুৰ্খাসকলে ক্লিয়াৰলি আমি কৈছোঁ আমি কা সমৰ্থন নকৰোঁ আৰু আমি অসমৰ বা ভাৰতৰ থলুৱা জনগোষ্ঠী হিচাপে আমাৰ যিটো পৰিচয় সেইটো আমাৰ অক্ষুণ্ণ লাগিব যিকোনো চুক্তি আহক নতুন চুক্তি আহক বি টি আৰ আহক আমি ৱেলকাম কৰিছোঁ বি টি আৰ এইকাৰণে ৱেলকাম কৰিছোঁ যে তেওঁলোকে বড়ো লেণ্ড বস্তুটো সদ্যহতে বাদ দি পেলাই তেওঁলোকে উন্নয়নমুখী এটা বি টি আৰ চুক্তিত আহি গৈছে আৰু সকলো তেওঁলোকে সশস্ত্ৰ সংগ্ৰামী আৰু চিভিল ছচাইটি যিবিলাক সংগ্ৰামী ছাত্ৰ সংগঠন যুৱ সংগঠন আহিছে এইটো এটা ভাল পদক্ষেপ বুলি আমি ভাবিছোঁ এবাৰ আমি পজিটিভলি চাইছোঁ যাৰ গোৰ্খা জনগোষ্ঠীয়ে নহয় বি টি আৰ ৰিজনত পৰা সকলো জনগোষ্ঠীয়ে আজি তেওঁলোকে এটা পজিটিভলি বস্তুটোক লৈছে কিয়নো আমি প্ৰথমে যদি নিগেটিভলি লওঁ বস্তুটো কোনো উন্নয়নৰ মুখ আমি নেদেখিম কিন্তু তাত আমাৰ ক'বলগীয়া আছে যাতে সকলো জনগোষ্ঠীয়ে সমামৰ্যাদা সমান যিটো সন্মান আৰু অধিকাৰ লৈ পেলাই জীয়াই থাকিবলৈ পাব লাগিব যাৰ জন্মসূত্ৰে যি মানুহ বড়োপৰলেণ্ডত আছে যাৰ জন্মসূত্ৰে তাত মাটি বাৰী আছে যি জন্মসূত্ৰে তাত আজি বহুত বছৰৰ পৰাই আছে তেওঁলোকক যাতে বড়ো চুক্তিয়ে কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে বি টি আৰ চুক্তিয়ে কোনো ধৰণৰ ক্ষতি কৰিব নোৱাৰে তাৰ প্ৰতি আমি সজাগ থাকিব লাগিব অকল গোৰ্খা জনগোষ্ঠীনে সকলো জনগোষ্ঠী সজাগ থাকিব লাগিব এইখিনি আমাৰ ক'বলগীয়া আৰু অসমৰ বিষয়ে আমাৰ যিটো এন আৰ চিৰ কথা আছে আমাৰ প্ৰায় 1,00,000 মানুহ এতিয়াও এন আৰ চিৰ আওতাৰ বাহিৰত আছে এইখিনি আমাৰ ক'বলগীয়া আছে আমি যিখিনি ডকুমেণ্ট দিছোঁ এই ডকুমেণ্টৰ ভিত্তিত ব্ৰিটিছে দি যোৱা গ্ৰেজুৱেছ পাৰ্মিট খুটি পাৰ্মিট গৰু খুটি গৰু গাড়ীৰ লাইচেঞ্চ এইবিলাক কিছুমান ঠাইত একচেপ্টেড হোৱা নাই এইটো এটা অন্যায় কথা ব্ৰিটিছে দি গৈছে তেতিয়াৰ দিনত তেওঁলোক আছিল য'ত অসম এটা হাবি জংঘলেৰে পূৰ্ণ জেগা আছিল য'ত তেওঁলোকে অসমক এটা আৰ্বেনাইজেশ্যন কৰিলে সেই গোৰ্খা জনগোষ্ঠীক আজি সেই ডকুমেণ্টবিলাক নোলোৱাৰ কাৰণে কিছুমান গোৰ্খা জনগোষ্ঠীৰ নাম থাকি গৈছে আৰু সেইবিলাক আমি বিচাৰিছোঁ গোৰ্খা জনগোষ্ঠীয় চাহবাগানীয়া জনগোষ্ঠীৰ দৰেই নমেডিক আছিলে অশিক্ষিত আছিলে তেওঁলোকে ইফালৰ পৰা ইফালে বসতি ঘলাই ফুৰে ব্ৰহ্মপুত্ৰ চৰ চাপৰিত বাস কৰে আৰু ব্ৰহ্মপুত্ৰ নদীয়ে যেতিয়া ঘৰাখহনীয়া হয় তেওঁলোকে বেলেগ ঠাইলৈ যাবলগীয়া হয় গতিকে সেই জনগোষ্ঠীক যিহেতু চাহবাগানীয়া জনগোষ্ঠীক চাহ জনগোষ্ঠীক যিহেতু তেওঁলোকে ও আই হিচাপে লৈছে বা পিছৰ পৰ্যায়ত ও আইটো বাদ দিলে কিন্তু ডকুমেণ্ট বিচৰা নাই গোৰ্খা জনগোষ্ঠীয় সেই অধিকাৰৰ সমপৰ্যায়ৰ গতিকে আমিও ভাবিছোঁ বিচাৰিছোঁ যে গোৰ্খা জনগোষ্ঠীক এই চাহ জনগোষ্ঠীতকৈও অৰ্ধ শতিকা আগত অসমত প্ৰেজেঞ্চ থকা ইয়াণ্ডাবু সন্ধিৰ আগত অহা গোৰ্খা জনগোষ্ঠীক সেই সমমৰ্যাদাৰে চৰকাৰে বা কোৰ্টে বা অসমৰ জনসাধাৰণে বা যিকোনো চৰকাৰী নিকায় আমাক ল'ব লাগিব এইটোৱে আমাৰ কাম্য গোৰ্খাসকলক যাতে এৰি যাব নালাগে এই কথাটো আমি দোহাৰিছোঁ যিহেতু গোৰ্খা অসমৰে নহয় ভাৰতবৰ্ষৰ এটা খিলঞ্জীয় জনগোষ্ঠী হয় আৰু এই ভাৰতবৰ্ষৰ যিটো ইণ্ডিজিনাছ আইডেণ্টিটি আছে ভাৰতবৰ্ষৰ লগত যিহেতু গোৰ্খা এটা এনেকুৱা জাতি যিটো কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে আৰু গুজৰাটৰ পৰা আপোনাৰ অৰুণাচল প্ৰদেশলৈকে আমি আছোঁ চ' আমি এটা ষ্টেট ৱাইজত আমি বেলেগ বেলেগ আমাৰ মানচিত্ৰ আমি দেখাব নোৱাৰোঁ আমি এটা ভাৰতীয় এটা ইণ্ডিজিনাছ কমিউনিটি হয় আৰু সেই মৰ্মে অসমতো আমি এটা ইণ্ডিজিনাছ আইডেণ্টিটি আমি পাব লাগে সেই কথাটো ভাৰতীয় গোৰ্খা পৰিসংঘৰ যিটো 20th নেশ্যনেল কাউঞ্চিল মিট হৈছিলে গুৱাহাটীত তাত এই প্ৰস্তাৱ লৈছে দুটা মূল প্ৰস্তাৱ অসম আৰু নৰ্থ ইষ্টৰ বিষয় লোৱা এই প্ৰস্তাৱখিনি আপোনাক আমি আগবাঢ়িলোঁ অন্য অন্য প্ৰস্তাৱ আছে য'ত ৰাম সিং ঠাকুৰী যোনে আপোনাৰ ভাৰতবৰ্ষৰ বিভিন্ন ধুন দিছে জনগণ মন আদি কৰি কদম কদম বঢ়াই চল য'ত তেওঁ নিজৰ ধুন কম্পোজ কৰিছে তেওঁক পোষ্ট হোমাছলি ভাৰতৰত্ন দিব লাগে আমাৰ যিটো গোৰ্খা চাৰ্টিফিকেটৰ ইছ্যু আছে বহু জেগাত বিভিন্ন ধৰণৰ গোৰ্খা চাৰ্টিফিকেট দিয়ে অসমৰ ভিতৰতে গোৰ্খা চাৰ্টিফিকেট দিয়ে বেলেগ বেলেগ নিয়ম আছে এই গোটেই নিয়মটো একেহাৰি কৰি আমাৰ এটা এক্সপাৰ্ট কমিটি আছে কৰ্ণেল জীৱন কুমাৰ ছেত্ৰী তেওঁ উত্তৰাখণ্ড ষ্টেট কমিটিৰ প্ৰেচিডেণ্ট হয় ভাৰতীয় গোৰ্খা পৰিষদৰ তেখেতৰ নেতৃত্বত ভাৰত ভ্ৰমণ কৰি এটা এটা সঠিক কেনেকৈ এই বস্তুটো কৰিব পাৰি যে গোৰ্খা চাৰ্টিফিকেট দিয়াৰ এতিয়া সহজ সৰল আৰু সঠিক উপায়
এই বিষয়ে আমি ডিফেন্স মিনিষ্ট্রিক জনাম আর ডিফেন্স মিনিষ্ট্রির লগতে অন্য অন্য কর্তৃপক্ষ যুনিয়ার গুর্খা সার্টিফিকেটর লগত জড়িত তেওঁলোকক আমি জনাম এনে ধরনের আমার পাঁচ ছয়টা প্রস্তাব আছে কিন্তু মূলভূত প্রস্তাব অসম আর উত্তর পূর্বাঞ্চললৈ যেটা লৈছো সেইখানে আপনার আগত অবগত করালো।